Rang Bakhanda Utsab 2017 in association with Fair and Lovely Sahajuk Korise Addition T Star Agarbatti Wildstone Sai RNS Academy Caps Aru Bharat Raj খোপাতে কপ ফুল বুজি লোৱা হাততে জেতুকা বুলাই লোৱা আহা কবে মিলি পাতো বিহুৰ মেলা ৰং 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 বসন্ত উৎসৱ আছে খারু দেখিবলে বারু আপনালোকক পুনৰ স্বাগতম জনাইছো ৰং বসন্ত উৎসৱ 2017লৈ তেনেহলে আহকচোন দৰ্শকসকল আমাৰ আজিৰ এই উৰুকাৰ উলহ মালহৰ মাজেৰে আগবাঢ়ো প্ৰতিযোগিতাৰ মাজলৈ প্ৰথমেই মই আগবাঢ়িব বিচাৰিছোঁ ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ প্ৰতিযোগী হৈছে লক্ষীমপুৰৰ ববি বৰা মনো
হাবিরে হুবনি ও মাকন ফুতু কি হরিণী, ফুতু কি হরিণী, আকাশ হৰৈ হুবনি তৰা, এলোককে দেখুৱাই ও মাকন কেতে ৰায়ৈ মাতিবা, জেঙে ৰায়ৈ মাতিবা, ভিতৰি নেদিবা, ভিতৰি নেদিবা বেটা। মৰণ নাই মৰ কৈ ৰাহৰি বাপৰে মৰণ নাই মৰ
এ বাপেরে মরনে মর, এ তই ভাল পুয়া তো এ মর কইলা হরি মুরেনু জ্যোতি লাগি পরকে ডালু টুটু বহি হলে মিনুটু সমনিয়ায় হাঁহিব সমনিয়ায় হাঁহিব মো ঘাত মারা হলি এ মোর পিছে পিছে এ মোর পিছে পিছে বাদ নো বলিবি কি হত নো তই ধেমালি পাতনু বাঘে খুয়া গড়ে নো প্রেম তোরা কেতিও তুম নখজা কেতিও তুম নখজা এ পুয়াতে হই উঠিল হই নাঙতি হই কান্ধত লই জামেনু পথাৰলৈ তুমিনো গৈ ওলাবা জলপান বাতি হাতত লৈ বোকা মাতি মই এদিন কঠীয়া মই বোলাই দিম গুচিনো গুচি কহৰি গুচিনো গুচি কহৰি ৰবা গুচিনো গুচি কহৰি গুচিনো গুচি কহৰি ৰবা বিচাৰকে কি কয় জানিবলৈ ভয় লাগিছে নাই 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 লগা ঠিকেই আছে বাৰু আমাৰ প্ৰতিযোগীয়ে অকণো ভয় কৰা নাই কিন্তু আপোনালোকৰ দৰে মোৰো মন গৈছে আমাৰ বিচাৰকসকলে বা কি কয় কিন্তু বিচাৰকৰ কাষলৈ যোৱাৰ আগতে এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ তেনেহ'লে আহক দৰ্শকসকল আমি পলম নকৰি আগবাঢ়ো আমাৰ বিচাৰকৰ কাষলৈ মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন দাৰ ওচৰলৈ ভৱেন দা বিহুৱতীয়েহে বিহুখন আগবঢ়াই নিছে বিহুৱাক নচুৱাই থকা যেন লাগিছে চাপ দিবলৈ নাপায় বিহুৱতী আগত নাচ দি ভাল কথা দলটোৱে অলপ অনুশীলন কৰিব লাগিব আৰু শেষত যে তোমালোকে নামশাৰী গালা এজনে গালা পাছখাই এজনে গালে হয়নে নহয় একেজনে গাবলৈ চেষ্টা কৰিবাচোন ইজনে ধৰি দিব একেটা নামকে দুজন বিহুৱাই বেলেগে বেলেগে গোৱা আমাৰ এইটো পৰম্পৰাত ভিতৰত নপৰে বা এইটো পৰম্পৰা নহয় বিহুৱতীয়ে মন কৰিবা তুমি দলটোক নচুৱাবলৈ চেষ্টা নকৰিবা তোমাক যাতে নচুৱাব পাৰে বিহুখন একাত্ম কৰি যদি পেলোৱা তোমাৰ বিহুখন আৰু পকিব আৰু ভাল হ'ব সীমা বাইদেউ তালমিলটো আচলতে মিলা নাই হয় নহয় হয় মিলা নাই কাৰণে সজা লাগিছে তোমাৰো চাগে নাচি ভাল লগা নাই আৰু তোমাৰ নাচটোত কি হৈছে তুমি বিশেষকৈ মেখেলাখন অকণমান চুটিকৈ পিন্ধিছা হয়নে হয় তাকে তোমাৰ পানী গাঁঠিটো ওলাই গৈছে দেখিবলৈ অকণমান বেয়া লাগিছে যিমান পৰা অকণ তললৈ পিন্ধিবা তেতিয়া ধুনীয়া লাগিব হয়নে এতিয়া আহোঁ জীৱনদাৰ কাষলৈ এনেইতো গোটেই বিহুখন ভালেই আছিল কিন্তু খোজত খোজ যেন নিমিলিল তেনেকুৱা এটা ভাৱ হ'ল হয় আৰু দলটোৱে আৰু অকণমান উঠাব লাগিছিলে বিহুখন প্ৰায় পৰি গৈছে বিচাৰকসকলেতো কৈয়ে দিলে সেইখিনি যদি অনুধাৱন কৰি অনুশীলন কৰিব পাৰা নিশ্চয় আগবাঢ়িবা তোমালৈ থাকিল অশেষ শুভকামনা ধন্যবাদ তেনেহ'লে আহকচোন এইবাৰ আমি আগবাঢ়ো ৰাতি বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ প্ৰতিযোগী হৈছে গামখাৰু বিহু দল বোকাখাটৰ পৰা
জাংকৰি হি আছে নুদা লেবৰি ঐ হি আছে নুদা লেবৰি ঐ হি খাবিতে ঐ এনে খাবিতে ঐ এনে পুরার
চাপৰ মাৰিলে ও
কানি বুলি বৰে ঘৰ সাজিলো গৰু বন্ধা গোহালি হলে আমি মই লগতে আমাৰ দৰ্শকসকলে এই পৰিৱেশন নিশ্চয় উপভোগ কৰিলে, কিন্তু বিচাৰকৰ মনৰ কথা আমি গম পাম। কিন্তু এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতি আহিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহ'লে আহকচোন দৰ্শকসকল, আমি পলম নকৰি পোনে পোনে আমাৰ বিচাৰকৰ কাষলৈ যাওঁ। মই প্ৰথমেই যাব বিচাৰিছোঁ ভৱেন্দাৰ কাষলৈ। ভৱেন্দা, এটা কথা কাৰণে ভাল লাগিল বিহুৱতীসকলক, তোমালোকে যে ৰিহাখন লৈছা। আমাৰ সকলো বিহুৱতীয়ে ভাৱে মুগা ৰিহাখনকে লয়। আচলতে ৰাতি বিহুত চব ঘৰত থাকে। বিহুৱতীসকলক সন্ধিয়া ঘৰৰ কাম বন সামৰি মেলি ৰাতি বিহু কৰিবলৈ আহে। আকৌ মুগা খমখমীয়া ৰিহা এখন পিন্ধিবলৈ কাৰো সময় নাথাকে, হয়নে নহয়? কাৰোবাৰ সময় ওলাইছে, পিন্ধিছে, কাৰোবাৰ সময় নাই, পিন্ধা নাই। আচলতে আমি এই সাজযোৰকে বিচাৰোঁ। আৰু বাকী সামগ্ৰিকভাৱে বিহুখন কিন্তু পকিছে, কিন্তু আৰু যদি চেষ্টা কৰে ভৱিষ্যত ভাল হ'ব। সীমা বাইদেউ, সমূলি সুন্দৰ পৰিৱেশন,
খালি আৰম্ভণিতে ছোৱালীসকলৰ অকণমান পৰিছিলে, পিছত ফালে উঠি গ'ল, ভাল লাগিছে চাবলৈ। আশা কৰিছোঁ ভাল হওক আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। জীৱনদা, আমাৰ বিহুৰ ঐতিহ্য পৰম্পৰা বিহু নামবোৰত বিশেষকৈ ছন্দ মিলিব লাগিব। এই এটা বিহু নামত ছন্দ হেৰালে, স্বৰ্গদেৱে আছিলে ছাই, বিহু বিহু লাগিছে গাত, ছাই আৰু গাত ছন্দটো অমিল হ'ল। ভৱিষ্যতলৈ এইখিনি যদি অনুশীলন কৰি চেষ্টা কৰি সৰ্বাংগ সুন্দৰ কৰিব পৰা যায় তাকে কামনা কৰিছোঁ। ধন্যবাদ গামখাৰু বিহু দল, মোৰ তৰফৰ পৰাও আপোনালোক সকলোলৈকে থাকিল শুভকামনা, যাতে যোৱা বছৰৰ দৰে এইবাৰো আপোনালোকৰে শ্ৰেষ্ঠতা অক্ষুণ্ণ থাকক। ধন্যবাদ দৰ্শকসকল, ইতিমধ্যে আপোনালোকে ৰং বসন্ত ৰাণী প্ৰতিযোগিতা আৰু ৰাতি বিহু প্ৰতিযোগিতা উপভোগ কৰিলে। তেনেহ'লে আহকচোন এইবাৰ আমি আগবাঢ়ো ৰং বসন্ত বিহুৱাৰ প্ৰতিযোগিতাৰ মাজলৈ, আৰু আমাৰ প্ৰতিযোগী হৈছে চাবুৱাৰ কমল বৰুৱা।
গগনা মই বজালে ঐ এঠি ঐঠি ঐ টুপনি যাবা দৰ্শকসকলে নিশ্চয় আপোনাৰ পৰিৱেশন উপভোগ কৰিলে কিন্তু আমাৰ বিচাৰকসকলৰ কথা আমি জানিম কিন্তু দৰ্শকসকল এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ ৰং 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 ৰং
বিরতির পিছত পুনের স্বাগতম রং বসন্ত উৎসব 2017-র মাজলে। তেনেহলে আহক দর্শক সকল, আমি পলম নকৰি আমার বিচারকর কাহলে যাও। মই প্রথমে যাব বিচাৰিছো জীবন দার কাহলে। জীবন দা, পেপা ভালোই বজাইছে, এইটো ঢোলো বজাইছে, ঠিকই আছে, এই বাদ্যখানি ঠিকই আছে, কিন্তু নাচন হল যে অকমান কম বলো, নাচত অল্প জঠরতাটো থাকিলে সেই জঠরতাটো ভাঙিব লাগিব। সীমা বাইদেউ, সামৰণি ফালে যোনটো নাচে নাচনীয়া নাচিলে ভাল লাগে হয় নহয় বাৰু, এইখিনি যদি নানাচি ঢোলটো বজালেও বেছি ভাল লাগিব বুলি মই ভাবোঁ। ভৱেন দা, গগনা আৰু সুতুলিত নতুন নাম লৈছে, নতুন নহয় পুৰণি নাম, এইখন মঞ্চত পোনপ্ৰথমভাৱে আপুনি গাইছে, আপোনালৈ আমাৰ বহুত বহুত শুভেচ্ছা আছে। কমল বৰুৱা দা, আপোনালৈও অদূৰ ভৱিষ্যতলৈ থাকিল অশেষ শুভকামনা, ধন্যবাদ। বহাগ বুলি ক'লে সকলোৰে মন ইচাতি বিচাতি ৰাই যায় কৰি থাকেই, আৰু বহাগ বুলি ক'লে সকলোৰে ঘৰে ঘৰে এতিয়া প্ৰস্তুতিও তুংগত উঠিছে, যুঁজা ময়ো কৰিব লাগে, সেয়েহে ইমানতে মই আপোনালোকৰ পৰা বিদায় মাগিছোঁ। ৰং বসন্ত উৎসৱ 2017 ইন এছ'চিয়েচন উইথ ফেয়াৰ এণ্ড লাভলি সহযোগ কৰিলে এডিশ্যন টি, ষ্টাৰ আগৰবাতি, ৱাইল্ড ষ্টোন, সাই আৰ এন এছ একাডেমি, কেপছ আৰু ভাৰত ৰাজ।